ইউটিউব চেনেল SB ফেক্টৰী বন্ধুসকল আমাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে ওয়েলকাম জনাইছোঁ আমাৰ চেনেললৈ। বন্ধুসকল প্ৰত্যেকটো ভিডিঅ'ৰ এই ভিডিঅ'টো ছ'চিয়েল মিডিয়াৰ দুটা গুৰুত্বপূৰ্ণ নিউজ আপোনালোকে দেখা পাব, গতিকে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাই থাকিব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটাই ৰিকুৱেষ্ট, যদি আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু বহুতে ভিডিঅ'বোৰ চাই লাইক নকৰে, প্লিজ লাইক কৰি দিব। আৰু এটা লাইক যদি আপোনালোকে কৰে তেতিয়াহ'লে উৎসাহ পাৰে ভিডিঅ' বনাবলৈ। চ' প্লিজ আপোনালোকে এটা লাইক কৰি দিব প্লিজ। চ' বেছি দেৰি নকৰি বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম আপডেটটো হৈছে যে বন্ধুসকল যোৱাকালি এটা নিউজ দেখা পোৱা গৈছে যে বেহাৰবাৰী আউটপোষ্টত 2056 যিটো খণ্ড আছে সেই খণ্ডক লৈ এটা বিতৰ্কৰ সৃষ্টি হৈছে। আৰু সেই বিতৰ্কটো হৈছে যে তেওঁলোকে এটা জাতিক টাৰ্গেট কৰি কিছুমান কথা কৈছিলে, ড্ৰাগছ যিসকল নিচাজাতীয় দ্ৰব্য এটা জাতিক টাৰ্গেট কৰি তেওঁলোকে কৈছিলে। আৰু সেই কথা হোৱালৈ বিভিন্ন ছাত্ৰ সংগঠনেও প্ৰতিবাদৰ সৃষ্টি কৰিছে আৰু কৈছে যে বেহাৰবাৰী আউটপোষ্টৰ যিজন স্বত্বাধিকাৰী আছে তেওঁক ক্ষমা খুজিবলৈ তেওঁলোক কৈছে। চ' এই কথাটোলৈ বিতৰ্কৰ এটা সৃষ্টি হৈছে। সেই ক্লিপটো আমাৰ ওচৰত আছে, অৱশ্যে বেহাৰবাৰী আউটপোষ্টৰ ইউটিউব অফিচিয়েল চেনেলত সেই খণ্ডটো নাই, কাটি দিয়া হৈছে চাগে, বৰ্তমানলৈকে নাই। মোৰ ওচৰত সৰু ক্লিপ এটা আছে, আপোনালোকে এইটো প্ৰথমত চাই লওক, চালে গম পাব, চাই লওক। তাকে জাতি ধ্বংসৰ ষড়যন্ত্ৰ চলিছে, আমাৰ খিলঞ্জীয়াক নিঃশেষ কৰাৰ ষড়যন্ত্ৰ। আমাৰ মাটি বেদখল কৰিছে সিহঁতে, আমাৰ জীয়ৰী বোৱাৰীক বলাৎকাৰ কৰিছে সিহঁতে। ছাৰ চিকিৎসকৰ ওপৰত আক্ৰমণ কৰিছে, এতিয়া ড্ৰাগছৰ কাৰবাৰ নামি পৰিছে। সিহঁতে আমাৰ উঠি অহা নতুন প্ৰজন্মক পংগু কৰি পেলাইছে। চ' বন্ধুসকল আপোনালোকে ক্লিপটো চালে, আৰু মই অলপ দেখুৱাই দিছোঁ কপিৰাইটৰ কাৰণে, যদি সম্পূৰ্ণ দেখুৱাই কপিৰাইট আহি যাব পাৰে। চ' আপোনালোকে যদি সম্পূৰ্ণ ভিডিঅ'টো ক'ৰবাত পায় চাই ল'ব পাৰে, চালে সকলো কথা গম পাব। চ' আৰু যদি আপোনালোকে সম্পূৰ্ণ চাব বিচাৰে তেন্তে মোৰ ইনষ্টাগ্ৰামত আপোনালোকে বায়'ত দিয়া আছে, ইনষ্টাগ্ৰামত আপোনালোকে মেছেজ কৰক, মই সম্পূৰ্ণ ভিডিঅ'টো দি দিম যদি চোৱা নাই। চ' বন্ধুসকল নেক্সট আপডেটটো হৈছে যে কেইদিনমান আগতে অৰুণাচলক লৈ এজন ইউটিউবাৰ বিতৰ্কৰ সৃষ্টি হৈছিলে, আৰু সেই ইউটিউবাৰজন জেলতো গৈছিলে। অৰুণাচলৰ তেওঁ কাৰাগাৰ কাটি আছিলে, কিন্তু বৰ্তমান তেওঁৰ এতিয়া বেইল হৈছে। আৰু সেই বেইলৰ পৰা ওলাই তেওঁ অৰুণাচল মিডিয়াৰ সন্মুখত এটা ইণ্টাৰভিউ দিছিলে, আৰু সেই ইণ্টাৰভিউটোত তেওঁ অৰুণাচলৰ বহুতো প্ৰশংসা কৰিছে, আৰু তেওঁ অৰুণাচলক আকৌ ভিজিট কৰিব, আৰু তেওঁ নিজৰ ইউটিউব চেনেলত অৰুণাচল পুৰা নৰ্থ ইষ্টক তেওঁ প্ৰমোট কৰিব। চ' মই সৰু ক্লিপ এটা আপোনালোকক দেখুৱাই দি দিম, চ' আপোনালোকে চাই লওক। तो आइए पारस से जानते हैं कि पारस आप यहाँ पे आए हो अरुणाचल में, तो कैसे आपको लगा 2 सप्ताह में, इन 2 सप्ताह में? जैसा सोचा था उससे तो बिल्कुल उल्टा हुआ है। मैंने सोचा नहीं था इतना प्यार मिलेगा यहाँ पर, इतना कुछ जानने को मिलेगा, और काफ़ी कुछ न्यू एक्सप्लोर किया यहाँ पर मैंने, काफ़ी कुछ नया सीखने को मिला, जानने को मिला, खाने को मिला। और कल की बात है, कल